Kaziraba Gorma Hose Safari Bohar Huan Hati, Rastudian Kuran Hati Safari Bondhok or Bube, Hatibok Malikor Hore Putia Dise Kotipakoi. Kiruki Horbabe, Hidhanto Grohan Kurse, Kazirunga Udian Kotipakoi. Kormua Hose, Kazirunga Pura, Hati Safari Hatibur. Kaziranga Rashtriya Udyanot Hati Safari Bondho Huar Purbei Udyan Kortipokkhoi Malikor Ghoroloi Ubhotai Pathaise Hatibur Hatir Khaidyo Aru Bharar Biyoy Bohon Koribo Noari Pray 8ta Hati Ubhotai Pathaboloi Baddho Hoy Udyan Kortipokkho Covidor Ditiyo Dhoe Bigoto Borshor Dore Eibaru Byapok Probhab Pelaise Porjoton Stholi Kazirangat Kazirangat Barukoi Komise Porjotokor Sankhya Jarbabe, Pani Tha Nosura Avastar Srishti Hoise, Kaziranga Rashtriya Udyanot, Byaktigoto Khondot, Hati Safari Korai, Porial Bohpal Dia, Hati Byabohai Hokolor. Itimode, Porjotok Ha, Bondho Hoise, COVID-19 Karone, Hetuke, Porjotok Jeti Nai, Amar Jitu Byaktigoto Hati, Itimode, Amar Kejonman, Amar Hati Solo, Byabohai, Teoloke Hati Puthiyaise, Itaje Tuniki, Tourist Nai. এই কারণে আমি ভাবিছো যে যোৱা বছৰ লকডাউন হৈছে তাতো বহুতখিনি লস হৈছে আৰু এবাৰ এটা টুৰিষ্ট নাই এৰ কাৰণে হাতিকিটা পঠিয়াৰ ব্যৱস্থা কৰিছো ওয়েস্টার্ন ৰেঞ্জত 26 এলিফেন্ট কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলত চলা ব্যক্তিগত হাতি সাফাৰীত আছিল প্ৰায় 26 টা হাতি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰশিক্ষণ প্ৰাপ্ত একাংশ হাতি আনি কাজিৰঙাত ব্যৱহাৰ চলাই আহিছে ব্যক্তিগত হাতি সাফাৰী ব্যৱসায়ীসকলে কাজিৰঙালৈ পৰ্যটক নহয় ইয়াৰে 8টা হাতি উভতাই পঠোৱাৰ লগতে বাকী হাতিসমূহ দুই এদিনতে উভতাই পঠাব বুলি জানিবলৈ দিয়ে হাতি ব্যৱসায়ীৰ লগত জড়িত লোকসকলে কাজিৰঙাৰ পৰা বিতুপন বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেহ অধিকা হৰ ৰাজ্যতে এতিয়া অতি ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনা মহামাৰীয়ে 24 ঘণ্টাত দেশজুৰি প্ৰায় 3 লাখ লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে 24 ঘণ্টাত প্ৰাণ গৈছে 2023 গৰাকী লোকৰ ইফালে কৰোনা দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি বাতিল কৰা হৈছে জাপানৰ প্ৰধানমন্ত্ৰীৰ ভাৰত ভ্ৰমণ কৰোনাৰ কালগ্ৰাহত দেশ বিদেশ ক্ৰমবৰ্ধমান হাৰত কৰোনাৰ গ্ৰাফ ভারতত 24 ঘণ্টাত 2,95,141 গৰাকী কৰোনা আক্ৰান্ত এদিনতে মুঠ 2023 গৰাকী কৰোনা আক্ৰান্তৰ মৃত্যু দেশত সৰ্বমুঠ 21,57,538 গৰাকী চিকিৎসাধীন বৰ্তমানলৈ দেশত 1,82,503 গৰাকী লোক কৰোনা আক্ৰান্ত হৈ মৃত্যুৰ মুখত পৰিছে দেহৰ সখন ৰাজ্যত অধিক দেখা গৈছে কৰোনাৰ প্ৰাদুৰ্ভাৱ মহাৰাষ্ট্ৰ য'ত 685,552 গৰাকী চিকিৎসাধীন উত্তৰ প্ৰদেশত 2,23,544 গৰাকী চিকিৎসাধীন কৰ্ণাটকত 1,59,177 গৰাকী চিকিৎসাধীন ছত্তীশগড়ত 1,25,688 গৰাকী চিকিৎসাধীন কেৰালাত 1,18,996 গৰাকী চিকিৎসাধীন দিল্লীত 85,575 গৰাকী চিকিৎসাধীন কৰোনাৰ শেহতীয়া পৰিস্থিতিক লৈ জাপানৰ প্ৰধানমন্ত্ৰী য়োশিহাইডে ছুগাই বাতিল কৰিলে ভাৰত ভ্ৰমণ চলিত বৰ্ষৰ শেষৰ পিনে ভাৰতলৈ অহাৰ কথা আছিল তেওঁৰ আকৌ ইউকেৰ ভাৰতলৈ আহিবলগীয়া সকলো বিমানো বাতিল কৰা হৈছে ইউকেৰ বিমানবন্দৰ কৰ্তৃপক্ষই শেহতীয়াকৈ লৈছে এই সিদ্ধান্ত 24 এপ্ৰিলৰ পৰা 30 এপ্ৰিললৈ সকলো বিমান বাতিল কৰা হৈছে হায়দৰাবাদত অসমৰ এগৰাকী মহিলাৰ মৃত্যুৰ খবৰ কৰোনাত আক্ৰান্ত হৈ নগাঁৱৰ মহিলাগৰাকীৰ মৃত্যু হৈছে হায়দৰাবাদত মৃত্যু দীপ্তি হাজৰিকা নামৰ মহিলাগৰাকীৰ নগাঁৱৰ ৰণথলীৰ বাসিন্দা তেওঁ বিউটি পাৰ্লাৰত আছিল কৰ্মৰত হৈ মঙলবাৰে চিকিৎসাধীন অৱস্থাত দীপ্তি হাজৰিকাৰ মৃত্যু হয় একেদৰে ভিআইপি ভিভিআইপি নেতাপালি নেতাও কৰোনাৰ গ্ৰাহক রাহুল গান্ধী মনমোহন সিং অরবিন্দ কেজরিওয়ালের পত্নীর পাশতে জিতেন্দ্র সিং নির্বাচনী আয়ুক্ত সুশীল চন্দ্রাও করোনাত আক্রান্ত হওয়ার খবর নিউজ ডেস্ক নিউজ 18 অসম নর্থ ইস্ট
আজি অসম সাহিত্য সভা ভৱনত উন্মোচন হয় সন্দিকৈ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা মহাশ্বেতা আচাৰ্যৰ আত্মজীৱনী মহাশ্বেতা আচাৰ্যৰ আত্মলিপি শীৰ্ষক গ্ৰন্থখন বিভিন্ন সৃষ্টিৰাজিৰে ধৰি জীৱনৰ বহু ঘাট প্ৰতিঘাটৰ কাহিনী সামৰি প্ৰকাশ কৰা গ্ৰন্থখনৰ উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে বিশিষ্ট সাহিত্যিক সাংবাদিক অনুৰাধা শৰ্মা পূজাৰী, বিশিষ্ট সাংবাদিক প্ৰশান্ত ৰাজগুৰু, বিশিষ্ট লেখক ময়ূৰ বৰাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। কৃতজ্ঞতা জনাইছো যে তেখেতৰ জীৱনৰ আধাৰত আমি নাৰী পুৰুষ এইধৰণৰ কথা কৈ আছো আৰু অনানুষ্ঠানিক হলে কেতিয়াবা ভাল লাগে। বোকাখাটত কৰোণা সংক্ৰমণ ৰোধৰ বাবে তৎপৰ হৈ পৰিছে মহকুমা প্ৰশাসন। আজিৰ পৰা বোকাখাটত এ এছ টি চিৰ সকলো যাত্ৰীৰ বাবে বাধ্যতামূলক হৈ পৰিছে কোভিড টেষ্ট। এই পৰীক্ষাত গুৱাহাটীৰ পৰা তিনিচুকীয়ালৈ যোৱা দুজন যাত্ৰীৰ শৰীৰত ধৰা পৰিছে কৰোণাৰ উপস্থিতি। দুয়োগৰাকী কৰোণাক্ৰান্ত যাত্ৰীক 108 এম্বুলেঞ্চেৰে প্ৰেৰণ কৰা হৈছে তিনিচুকীয়ালৈ। বুধবাৰৰ দিনটোত এ এছ টি চিত 35গৰাকী যাত্ৰীৰ কৰা হৈছে কোভিড টেষ্ট। আনহাতে বৰ্তমানলৈকে মহকুমাটোত কৰোণাত আক্ৰান্ত হৈছে 38গৰাকী লোক। সমান্তৰালকৈ নুমলীগড়তো যাত্ৰীসকলৰ বাবে ব্যৱস্থা কৰা হৈছে কোভিড টেষ্টৰ। ইফালে কহৰাৰ শ্বহীদ বেজা বৈষ্ণৱ মাদৰশ চিকিৎসালয়ত উন্নত কৰা হৈছে কোভিড কেয়াৰ চেণ্টাৰলৈ। আমি বোকাঘাট এছ টি চিত আমি ৰেপিড এণ্টিজেন টেষ্টো কৰিছোঁ, ষ্টাৰ্ট কৰিছোঁ বাহিৰৰ পৰা অহা যাত্ৰীসকলক। আৰু বৰ্তমান এতিয়ালৈকে যাত্ৰীসকলৰ ভিতৰত টেষ্ট কৰোঁতে দুজন ব্যক্তিৰ দেহত আমি কোভিড 19 পজিটিভ ধৰা পৰিছে এতিয়ালৈকে। এতিয়ালৈকে 32জনৰ দেহত আমি টেষ্ট কৰিলোঁ আৰু আহিব বুলি কৈছে। তেওঁলোক ক'ৰ পৰা কোনে গৈ আছিলে? তেওঁ গুৱাহাটীৰ পৰা